So hey guys, welcome back to a new vlog. Apan holo ke mane bihur antori khubeshya gyapon korisu aru aji amar ei oshote kot mane kenka prostuti hoise a bishal bhai ai bhale suman bhai ase to ami tinu jane boriya ka chai ho kot kot kenka phela buji ayojon mane enka boriya boriya ka je apan dekhailo aru aji hoise uruka to uruka dinar pora magor 1 tarikh holo ke thuniya ko ei 3 dinor kharcho hoise apan dekhabole chesta korim aru amari ate ekdom pura dj box pura gumgume ase ekdom alop nasho আজি হৈছে দুমাহী রবিবার তো রাতিপুৱাই পৰা আমি গোটেই জানে মানে চিন্ময় আৰু ইফালে সুমন আমি গোটেই ফুৰিব আহিছিলোঁ মুখেৰে তো এতিয়া এই ভেলাঘৰটো আহি কিনে তাৰ বস্তুৰে খাবালোঁ এই যিখন লিষ্টখন দেখিছে যোৱাকালি এখন খেলা চলিছিল তো খেলৰ এই লিষ্টখন মানে তো লিষ্টখন মই ধুনীয়াকৈ দেখুৱাই দিছোঁ আপোনাৰ হৈছে লিষ্টখন প্ৰথম পুৰস্কাৰ 2762 দ্বিতীয় 2101 এয়া গোটেইখন চাব পাৰে ধুনীয়াকৈ স্ক্ৰীনশ্বট মাৰি ল'ব পাৰে যোনে কোনোবাই কাটিছে টিকেট ভাগ্যত নাই ভাই আমি আৰু আজি দুমাহীৰ দিনা আমাৰ ইয়াতে বিভিন্ন ধৰণৰ খেলা পাতা আছে উঠা ভা পুখুৰী পাৰ টেকেলি ভঙা আৰু ইফালে বিভিন্ন ধৰণৰ খেলা তো টেকেলি ভঙা খেলখন ময়ো দিলোঁ চাওক আপোনালোকে আৰু গাইজ এতিয়া বৰ্তমান মানে বিহু চলিছিল আৰু এনেকৈ আমাৰ মানে জুবিন ভাই আহি গ'ল আৰু জিন্তু ভাই গ'ল তো ইহঁতক বঢ়িয়াকৈ বিহু চিহু খোৱালো বাকী তোমালোকৰ বিহু কেনে চলি আছে খালো ললো গোটেইখিনি আৰু এতিয়া আৰু ভিডিঅ' এটা বনাব আহিছিলোঁ আমি সংগতদাৰ ঘৰত বহুত বেছি ভাল লাগিল আৰু বিহুৰ সকলোকে শুভেচ্ছা আছিলোঁ দেখাটো আৰু তোমালোকক বহুত বহুত শুভেচ্ছা বাকী ভেলা গছ আৰু কেনে পূৰা বনাইছোঁ একদম কালি জ্বলাই দিয়া কথা বঢ়িয়া আৰু এটা কথা বহুত বহুতত মানে যোৱাকালি জ্বলাইছিল আৰু আমাৰ ইয়াতে অহাকালি জ্বলাব মানে দুয়োটাৰ বস্তুৰ কোনটো সঁচা কোনটো মিছা ভাই বহুত এনে দুমাহীটো জ্বলাই দুমাহ এনে এটা নিয়ম আছে যে দুমাহীৰ দিনা মেজি জ্বলাই বেছি জ্বলাই তাৰে পিছদিনা ঘৰবিলাক জ্বলাই 1 তাৰিখে মানে এনেকুৱা হিচাপত আৰু একদম আগৰ নিয়মটো বা কি নাজানো সিমান সঠিককে আৰু ইহঁতে লাড়ু পিঠা খাই বাঢ়ি নাযায় ইহঁতে খানা খাই কিনে বাঢ়ি যাব আমাৰ গাঁৱৰ ইহঁতে সিহঁতে পুৰা খানাৰ ব্যৱস্থা কৰিছে তো ইয়াৰ চৌকা তেফালে আমাৰ গাঁৱৰ চলি আৰু এয়া আমাৰ আমাৰ গাঁৱৰে চলি এতিয়া ধুনীয়াকৈ এইটো ভেলাঘৰ বনাইছে ডি জে বক্স চক্স আনিছে পূৰা একদম তো মোক মোকো খানা খাব কৈছিল কিন্তু ইয়াতে গাহৰিৰ ব্যৱস্থা কৰিছে তো যিহেতু মই গাহৰি নাখাওঁ সেইবাবে মই খানাটো নাখাওঁ বুলি কৈ দিলোঁ এনে খানাটো বঢ়িয়াকৈ চলি আছে কিন্তু খানাটো মোৰ খালোঁ হয় কিন্তু ইহঁতে মানে গাহৰিৰ ব্যৱস্থা কৰে তো গাহৰিৰ ব্যৱস্থা কৰাৰ মই খানাটো কেঞ্চেল আৰু ইয়াতে বঢ়িয়াকৈ একদম পুৰা হৈ আছে তো এইফালে বঢ়িয়াকৈ বেগ পুৰা ভেলাঘৰ ৰেডি ইফালে একদম পুৰা আৰু এইফালে পুৰা খানা ৰেডি অ' ভাই আজ ভালকৈ খাবি বাই বাই দে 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 ভালকৈ খাবি আৰু আপোনালোক সকলোকে ৱেলকাম জনাইছোঁ মাঘৰ 1 তাৰিখলৈকে আৰু এইটো হৈছে আমাৰ ঘৰুৱা মেজিটো মই গা চা ধুই আহিলোঁ এতিয়া ৰাতিপুৱা পৰা 5টামান বাজিছে তো জ্বলাই দিলোঁ এতিয়া মন্দিৰলৈ যাই আছোঁ তো এয়া আকাশ ভাই কেনে লাগিব ভাই আজি ভাল বজা লাগিব তোমালোকে হেপি বিহু গাইজ হেপি বিহু হেপি আৰু তোমালোকে বনোৱা নাই মেজি নাই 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 এবাৰ বনোৱা নাই ইহঁতে মানে বনাই বৈতে এইবাৰ বনোৱা নাই মানে খৰি চৰি খাইছে নাই আৰু এনেকৈ মন্দিৰলৈকে এতিয়া যাই আছোঁ যাই আছোঁ আৰু এইবাৰ এই যিটো ৰাখিছে এই মেজিটো হৈছে আমাৰ একদম পুৰা ৰাইজৰ এতিয়া জ্বলাই দিছে ইয়াতে ৰাতিপুৱাই জ্বলাই দিছে আমি আমি টোপনিৰপৰা উঠাই নুচুতে জ্বলাই দিছে এইটো একদম পুৰা এইটো ইহঁতে জ্বলাইছে পুৰা একদম ভাই ৰাতিপুৱা কেইটা নুঠা ৰাতিপুৱা 6:30 মানতে উঠিছো 5:30 মানত মেজিটো জ্বলাইছো বঢ়িয়া আৰু এতিয়া আমি অলপ সুমন ভাইক মাত্ৰ বা কালিৰ পৰাই ভিডিঅ' বনাইছিলোঁ কিন্তু আজি দেখো উঠাই নাই বল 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 ভাই মাতো বল যো মাতি হ'ব ইয়াক ও সুমন সুমন ঐ ও গাধুৱাই নাই এই ভাই
গাধলু কি কয় এই জন মাহৰ গাধুৱাই নাই তে লাগে আৰু এই মাহৰ 1 তাৰিখে মাহৰ 1 তাৰিখ বুলি উলা নাই বিহুৰ দিন ই লাজ নহয় মই মিছা কথা কৈছি গাধুৱা নাই বুলি হে কিতাবতে উঠি নাই গাধিছিন দ হয় এই বিহুৰ দিন কি মিছা কথা কলি আৰু মাঘ মাহৰ শেষৰ ফালে আমাৰ ৰাইজৰ মানে যিটো মন্দিৰটো আছে সেই মন্দিৰটো ল'ব ল'লে মানে নতুনকৈ বনাইছে মানে তো সেই লোৱাৰ কাৰণে মানে এই দুটা সৰু সৰু হাতীৰ মূৰ্তি এটা আনিছে তো আপোনালোকৰ মোৰ ফালৰ পৰা মাঘ বিহুৰ শুভেচ্ছা জনালোঁ আৰু দাদা চেনেল সবচে বঢ়িয়া বঢ়িয়া আমাৰ দুটা ফালৰ পৰা আপোনালোক হেপী বিহু বঢ়িয়া